আজিৰ পৰা আৰম্ভ হ'ল বহু চৰ্চিত G20ৰ বৈঠক। আমেৰিকা যুক্তৰাষ্ট্ৰৰ পৰা ছৌদি আৰৱলৈ ১৯খন শক্তিশালী ৰাষ্ট্ৰ। শক্তিশালী ৰাষ্ট্ৰৰ শক্তিশালী প্ৰতিনিধি ভাৰত ভূমিত প্ৰত্যাৰ্পণ। G20ৰ থিম হৈছে এক পৃথিৱী এক পৰিয়াল। বসুদেৱ কুটুম্বকম মূল মন্ত্ৰৰে ঈশ্বৰৰ দেশ ভাৰতবৰ্ষত ১৯খন দেশৰ ৰাষ্ট্ৰপ্ৰধানসহ শক্তিশালী প্ৰতিনিধিয়ে অংশ লোৱাৰ বহু প্ৰত্যাশিত বাস্তৱ সন্মুখত। বিশ্বৰ অৰ্থনীতি, সমাজনীতি, ঔদ্যোগিক নীতি, জলবায়ু পৰিৱৰ্তন আৰু নাৰী সবলীকৰণকে ধৰি বিশ্বৰ জ্বলন্ত সমস্যাসমূহৰ ওপৰত দেশ আৰু বিদেশৰ প্ৰতিনিধিৰ বছৰজোৰা বৈঠক। ঐতিহাসিক ক্ষণৰ সাক্ষী হ'ল ভাৰতবৰ্ষ, সাক্ষী হৈ ৰ'ব পবিত্ৰ অসম ভূমি, কাৰণ আজিৰে পৰা আৰম্ভ হ'ল G20ৰ বিশেষ সন্মিলন। গুৱাহাটীৰ হোটেল ৰেডিছন ব্লুত সন্মিলনৰ উদ্বোধনী অনুষ্ঠান সম্পন্ন। সন্মিলনত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে আগবঢ়ালে উদ্বোধনী ভাষণ। সোণোৱালে ক'লে নৰেন্দ্ৰ মোদীৰ নেতৃত্ব আৰু অধ্যক্ষতাত ভাৰতৰ বিভিন্ন চহৰৰ লগতে গুৱাহাটীত G20ৰ বৈঠক অনুষ্ঠিত হৈছে। G20ৰ বৈঠকে মানৱ সমাজৰ শান্তি, প্ৰগতি, সমৃদ্ধি আৰু জলবায়ুৰ দিশত কেনেদৰে পদক্ষেপ ল'ব তাৰ ওপৰত আলোকপাত কৰিব। লগতে অসমৰ ঐতিহ্য, সাংস্কৃতিক পৰম্পৰা, ঐতিহাসিক কীৰ্তিচিহ্ন, ৰাষ্ট্ৰীয় উদ্যান আদি সম্পদ, সম্ভাৱনা, শক্তি আজি বিশ্ব দৰবাৰত প্ৰদৰ্শনৰ সুযোগ লাভ কৰিব বুলিও কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ সাৰুৱা মন্তব্য। মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত আজি G20 ইণ্ডিয়াছ প্ৰেচিডেঞ্চিৰ বৈঠক অনুষ্ঠিত হৈছে বিভিন্ন বিষয়বস্তুৰ ওপৰত। আৰু আমাৰ অসমতো তেনেধৰণে আজিৰ পৰা এই বৈঠক আৰম্ভ হৈছে। আৰু এই বৈঠকৰ যোগেদি ইয়াত প্ৰথম বৈঠকখন হ'ল ছাষ্টেইনেবল ফিনেন্স ৱৰ্কিং গ্ৰুপৰ বৈঠক। আৰু এই বৈঠকত ভৱিষ্যতৰ দিনত ক্লাইমেট একশ্যনৰ বাবে কেনেধৰণে আমাৰ G20 এই ফেমিলিটোৱে কেনেধৰণে ভৱিষ্যতৰ ইয়াত আৰ্থিকভাৱে এই ক্ষেত্ৰত পদক্ষেপ ল'ব, যাতে এই বিষয়ত যিবিলাক আমাৰ ভৱিষ্যতৰ দিনত মানৱ সমাজক বিশেষকৈ সামন্তৰালভাৱে প্ৰগতি, শান্তি, সমৃদ্ধি আৰু মানৱতাৰ বাবে ই কাম কৰিব পাৰে, এইটো গুৰুত্বপূৰ্ণ। আৰু এই বৈঠকৰ যোগেদি অসমে এটা সুবৰ্ণ সুযোগ লাভ কৰিছে। গুৱাহাটীত এই বৈঠক অনুষ্ঠিত হোৱাৰ লগে লগে অসম চৰকাৰেও এটা সুবিধা পাইছে, অসমৰ জনগণে সুবিধা পাইছে যে অসমৰ আমাৰ যিবিলাক ঐতিহ্য আছে, আমাৰ যিবিলাক সাংস্কৃতিক পৰম্পৰা আছে, আমাৰ ইয়াত যিবিলাক হিষ্টৰিকেল মনুমেণ্ট আছে, এই সকলোবিলাক আৰু আমাৰ ৰাষ্ট্ৰীয় উদ্যান আছে, গতিকে অসমৰ বুকুত থকা সম্পদ, সম্ভাৱনা, শক্তি আজি বিশ্বৰ মানৱ সমাজৰ আগত সুন্দৰভাৱে প্ৰদৰ্শন কৰাৰ আমি এটা সুবৰ্ণ সুযোগ লাভ কৰিছোঁ। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈ, গুজৰাটৰ তাৰা অৰুণাচল প্ৰদেশলৈকে প্ৰতিটো প্ৰান্তক G20ৰ বৈঠকৰ আয়োজনৰ সুযোগ দিছে বুলিও সোণোৱালৰ তাৎপৰ্যপূৰ্ণ মন্তব্য। আৰু এই সুযোগ প্ৰদান কৰি দেশৰ জনগণক আমাৰ হাজাৰ হাজাৰ বছৰ পুৰণ সভ্যতা, সংস্কৃতি, আধ্যাত্মিক পৰম্পৰা, মূল্যবোধ আজি বিশ্বৰ বুজুত মৰ্যাদা সহকাৰে গৌৰৱপূৰ প্ৰদান কৰাৰ সুযোগ দিয়াৰ বাবে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক আন্তৰিক কৃতজ্ঞতা জ্ঞাপন সোণোৱালৰ। আৰু পূৰ্বতে এনেধৰণৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বৈঠকবিলাক সাধাৰণতে মূল কেইখনমান চহৰতে পূৰ্বৰ চৰকাৰবিলাকে সীমাবদ্ধ ৰাখিছিল, কিন্তু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আজি গোটেই ভাৰতবৰ্ষৰ কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈকে, গুজৰাটৰ পৰা অৰুণাচল প্ৰদেশলৈকে প্ৰতিটো প্ৰান্তত আজি এনেধৰণে G20ৰ বৈঠকৰ
আয়োজনের সুযোগ প্রদান করে আজ গোটেই ভারতবর্ষের জনগণক আমার হাজার হাজার বছর পুরনা সভ্যতা সংস্কৃতি আধ্যাত্মিক পরম্পরার মূল্যবোধ আজ বিশ্বর বুকুত মর্যাদা সহকারে গৌরবরে প্রদর্শন করার আমাক একটা সুযোগ প্রদান করেছে। আর ভোকেল ফর লোকেল এই মানসিকতায় আমি আমার নিজের যোগ্যতা দক্ষতা আমার যে সৌন্দর্য ঐতিহ্য আজি আমি বিশ্বর মঞ্চত আজি প্রদর্শন করার আমি সুযোগ লাভ করেছো। গতি মানে ভাবো যে মাননীয় প্রধানমন্ত্রী ডাঙরিয়াক আমি নিশ্চিতভাবে আন্তরিকতার কৃতজ্ঞতা জানাবই লাগে। আর তখেতর এই দূরদর্শী নেতৃত্বর বাবেই আজি এনে ধরনের রাজ্যসমূহ আজি এনে ধরনের একটা সুন্দর সুযোগ লাভ করেছে। উল্লেখযোগ্য যে আজিৰে পৰা তিনি ফেব্ৰুৱাৰীলৈ গুৱাহাটীত অনুষ্ঠিত হোৱা জি টুৱেণ্টিৰ প্ৰথমখন বৈঠক বিত্তীয় ৱৰ্কিং গ্ৰুপৰ বৈঠক। জি টুৱেণ্টিৰ সদস্য দেশ, অতিথি দেশ, বিভিন্ন আন্তঃৰাষ্ট্ৰীয় সংস্থাৰ লগত দেশ বিদেশৰ 94 গৰাকী প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিছে। আজি আৰু 3 ফেব্ৰুৱাৰীত এই বৈঠক সম্পন্ন হোৱাৰ পিছতেই 7-8 ফেব্ৰুৱাৰীত গুৱাহাটীৰ হোটেল আৰু IIT-ত জি টুৱেণ্টিৰ 20খন দেশৰ লগতে আমন্ত্ৰিত সদস্য ৰাষ্ট্ৰ 19খন দেশৰ প্ৰতিনিধিয়ে অংশ ল'ব, য'ত 250ৰো অধিক প্ৰতিনিধি থাকিব। এনেদৰে বছৰজোৰা কাৰ্যসূচীৰে দেশৰ 52খন চহৰত প্ৰায় 200ৰো অধিক বৈঠক জি টুৱেণ্টিৰ দ্বাৰা অনুষ্ঠিত হ'ব। ৰাষ্ট্ৰসমূহৰ প্ৰতিনিধিৰ লগতে দেশৰ ৰাষ্ট্ৰপ্ৰধান আৰু চৰকাৰ প্ৰধানৰ মুৰব্বীয়ে ল'ব অংশ। আৰু ছেপ্টেম্বৰ মাহত জি টুৱেণ্টিৰ বৈঠকে বিশেষ সিদ্ধান্তত উপনীত হ'ব আৰু সেই সিদ্ধান্তসমূহেই হ'ব জি টুৱেণ্টিৰ দেশসমূহৰ শান্তি আৰু প্ৰগতিৰ পথৰ লগতে মানৱ সমাজক বিশেষ উদ্দেশ্য উপনীত কৰোৱা। অবশ্যে দেশৰ ইতিহাসত বিশ্ব নেতৃত্ব বহন কৰি ভাৰতে কেনেকৈ লাভান্বিত হ'ব সেয়া সচেতন দেশবাসীৰ বাবে আজিৰ তাৰিখত এক ডাঙৰ প্ৰশ্নই নহয়, সম্প্ৰতি হৈ পৰিছে চৰ্চাৰ মূল কেন্দ্ৰবিন্দু। গুৱাহাটীৰ পৰা ৰিয়াজ আলীৰ সহযোগত ময়ূৰী দাস, ৰিপৰ্ট আছাম টকছ।